শেৱালি গছৰ উপকাৰিতা। শেৱালি ফুলৰ মোহনীয় ৰং আৰু সুমধুৰ গোন্ধৰ বাবেই বহুতে ঘৰৰ বাৰীত একোজোপাকৈ শেৱালি গছ লগাই ইয়াত গুৰুত্ব দিয়াটো পৰিলক্ষিত হয়। দুবছৰৰ ভিতৰতেই গছত ফুল পোৱা যায় আৰু সেই ফুলৰ সুগন্ধই গধূলি মুখৰ কৰি তোলে। এইবিধ ফুলৰ বিশেষত্ব এয়াই যে শৰতৰ আগমনৰ লগে লগেই গছত ফুল ওলাব ধৰে। ফুলবোৰো আকৌ ৰাতিৰ ভিতৰতে ফুলি পোৱাৰ আগে ভাগে গছৰ পৰা মাটিত সৰি গুৰি শুকুলা কৰি তোলে। অৱশ্যে শৰতৰ শেৱালি হ'লেও সাম্প্ৰতিক সময়ত ঘটা জলবায়ু পৰিৱৰ্তনৰ হেতুকে আজিকালি প্ৰায় বছৰৰ সকলো সময়তে গছত ফুল পোৱা যায়। শেৱালি ফুলৰ ইংৰাজী নাম হৈছে নাইট জেচমিন অথবা কোৰেল জেচমিন। প্ৰকৃততে ইউ এবিধ চিচি গন্ধাজাতীয় ফুল। শেৱালি শব্দই অৱশ্যে ইয়াৰ ফুলৰ লগতে গছজোপাকো সামৰি লয়। ইয়াৰ ফুল আৰু পাত খোৱাৰ উপযোগী আৰু উভয়ে ঔষধি গুণসম্পন্ন। ইয়াৰ ফুল ৰ'দত শুকুৱাই লৈ সংৰক্ষিত অৱস্থাত বহুদিনলৈ ৰাখি ভাজি বা তৰকাৰী কৰি খাব পাৰি। এনেদৰে খালে জ্বৰ কাহ আদিৰ পৰা উপশম পাব পাৰি। ইয়াৰ উপৰিও ফুলখিনি ভালকৈ পানীৰে ধুই লৈ উঠি চেপি তাৰ লগত তিনিভাগৰ এভাগমান বগা সৰিয়হ মিহলাই লগত অলপমান নিমখ দি এক সুস্বাদু চাটনি তৈয়াৰ কৰি ভাতৰ লগত খাব পাৰি। এই চাটনিয়ে উদৰত কৃমিৰ উপদ্ৰৱ নাশ কৰাৰ লগতে পিত্তৰ বিকাৰো উপশম ঘটায়। কোনো কোনোৱে অৱশ্যে শুকান ফুলৰ লগত মাছৰ খাৰ দিয়া তৰকাৰী কৰিও খায়। শেৱালি ফুল ভাদ মাহৰ পৰা আঘোণ মাহলৈকে ফুলে। ইয়াৰ কোমলীয়া পাতৰ ৰস উলিয়াই মৌজোলৰ লগত সেৱন কৰিলে জ্বৰ কাহ ভাল হয়। চুলি সৰা, অকালতে চুলি পকা আদি সমস্যাই দেখা দিলে শেৱালি ফুলৰ গুটি ভালকৈ বটি মূৰত লগালে সুফল পোৱা যায়। শেৱালি গছৰ ঔষধি গুণ। ইয়াৰ কোমল পাত কলপাতেৰে মেৰিয়াই জুইত পুৰি সেইখিনি চেপি পোৱা 10-12 মিলিলিটাৰ ৰসৰ লগত অকণমান মৌজোল মিহলাই দিনে তিনিবাৰকৈ কেইদিনমান খালে মেলেৰিয়া, জ্বৰকে ধৰি আন জ্বৰ, যকৃত প্লিহা বৃদ্ধি, বাতবিষ আদি নিৰাময়ৰ লগতে ৰক্ত পৰিশোধনৰ জৰিয়তে চৰ্মৰোগ নাশ হয়। অৱশ্যে প্ৰতিদিনে নতুনকৈ প্ৰস্তুত কৰা দ্ৰব্যহে ব্যৱহাৰ কৰা উচিত। পাতৰ ৰস পূৰ্বৰ পদ্ধতিৰে উলিয়াই অলপ গৰম অৱস্থাত 10-12 মিলিলিটাৰলৈ তিনিদিনমান খালেই কোষ্ঠকাঠিন্যও দূৰ হয়। শেৱালি গছৰ পাত 10-12 শিলামান আৰু গছৰ বাকলি 20 গ্ৰাম ভালকৈ থেতেলি 200 মিলিলিটাৰ পানীত সিজাই 50 মিলিলিটাৰমান থকা অৱস্থাত চেকি লৈ পোৱা ৰসখিনি পুৱা আৰু গধূলি 25 মিলিলিটাৰলৈকে কেইদিনমান খালে ছায়াতিকা ৰোগ উপশম হয়। গছৰ ছালৰ ৰস সঘনাই খালে বৰ্ধিত মেদ হ্ৰাস পায়।